হয়, এই মুহূর্তে মই উপস্থিত আছো গহপুর মহকুমার অন্তর্গত কলাবাড়ী মহাবিদ্যালয়ত। কারণ কিয়নো ইতিপূর্বে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় অসমৰ 102খন মহাবিদ্যালয়লৈ যেহেতু তেওঁলোকৰ নাকৰ যি মান্যতা লাভ কৰা নাই আৰু সেই এখন এই 102খন মহাবিদ্যালয়ৰ অখনি সংকেত আহিছে। কাৰণ কিয়নো প্ৰথম অৱস্থাত যিসকল মান্যতালৈ নাহে নাকৰ মান্যতালৈ নহা মহাবিদ্যালয়সমূহক প্ৰথম অৱস্থাত দৰমহা কৰ্তন তাৰপিছত ডি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কথা ইতিপূৰ্বে ঘোষণা কৰিছে আৰু সেই যি মান্যতা লাভ নকৰা মহাবিদ্যালয়ৰ ভিতৰত আমাৰ ছয়দুৱাৰ অঞ্চলৰ গহপুৰ মহকুমাৰ অন্তৰ্গত এই কলাবাৰী মহাবিদ্যালয় প্ৰাদেশিকৃত এখন মহাবিদ্যালয় আৰু এই মহাবিদ্যালয়লৈও আহিছে সেই অখনি সংকেত। এই ক্ষেত্ৰত আমি মহাবিদ্যালয়ৰ যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম তেখেতসকলৰ প্ৰতিক্ৰিয়া কি আৰু কি ক'ব বিচাৰিব এই ক্ষেত্ৰত আৰু কিয় তেওঁলোকৰ নাকৰ মান্যতা আজিলৈকে লাভ নকৰিলে এই ক্ষেত্ৰত আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম। যিহেতু 22 চনৰ ভিতৰত যদি মান্যতা লাভ নকৰে নাকৰ তেতিয়াহ'লে মহাবিদ্যালয়সমূহৰ দৰমহা কৰ্তনকে ধৰি ডি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কথা ইতিপূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বই ঘোষণা কৰিছে। এই ক্ষেত্ৰত কি ক'ব আপুনি? নমস্কাৰ, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ মহাবিদ্যালয়ৰ যি এটা আহ্বান জনাইছে যে 22ৰ ভিতৰত আমি নাকৰ একিডিয়েশ্যনটো যিটো কৰিব লাগে সেইটো আমি ৱেলকাম জনাইছোঁ, স্বাগতম জনাইছোঁ। যিহেতু আমাৰ তেখেত এজন অভিভাৱক, আমাৰ মহাবিদ্যালয়খনৰ নাকৰ সম্পৰ্কত নাকে যিহেতু মহাবিদ্যালয়সমূহৰ যিটো কোৱালিটি মেইনটেইনৰ কাৰণে কাম কৰি আহিছে 1994ৰ পৰা অল ইণ্ডিয়া বেচিছত, গতিকে মহাবিদ্যালয়ো আমি একিডিয়েশ্যনৰ পৰ্যায়ত আমি যাব পৰা নাছিলোঁ। আমি যিহেতু 2013 চনত ইতিমধ্যে প্ৰভিঞ্চিয়েলাইজ হৈছিলে, কিছু ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰব্লেম আছিলে, সেই ইনফ্ৰাষ্ট্ৰাকচাৰ ইতিমধ্যে আমি কিছুখিনি অগ্ৰসৰ হৈছোঁ, কাম বিভিন্ন ক্ষেত্ৰত আমাৰ চলাই থকা হৈছে। আমি ভাবিছোঁ অহা মাৰ্চ মাহৰ ভিতৰত আমি এই পৰ্যায়লৈ আমি অন্তত এপ্লাই কৰিব পাৰিম, সেইটো আমাৰ দৃঢ় বিশ্বাস। হয়, ইতিপূৰ্বে আমি তেখেতসকলৰ মতামত জানিব পাৰিলোঁ আৰু তেওঁলোকৰ যি সংকল্প সেয়া জানিব পাৰিলোঁ আমি, যে এই মহাবিদ্যালয়খন নাকৰ যি মান্যতা লাভ কৰাৰ বাবে সম্পূৰ্ণৰূপে তেখেতসকল আগ্ৰহী, কিন্তু যাৱতীয় কিছু অসুবিধাৰ বাবে হয়তো পলম হৈছে আৰু মাৰ্চৰ ভিতৰত তেওঁলোকে সম্পূৰ্ণ যি আনুষ্ঠানিকতা সেইখিনি কৰাৰ কথা ইতিপূৰ্বে আমাৰ আগত ব্যক্ত কৰিছে।